এখন রাভা চলরে মাননীয় বিধায়ক সম্বর্ধনা জানাব বিচারিছে। অনাগত দিনত আমি আরো কাম করব পাৰিম, গতিকে পঞ্চায়তকো যথেষ্ট টকা দিয়া হৈছে। বিশেষভাৱে ৰাণী অঞ্চলত SOPD আৰু PMGSY ছেকেণ্ড ফেজত ৰাস্তাৰ যে আধাৰশিলা স্থাপন কৰা হৈছে, আৰু ইতিমধ্যে PMGSY এটা ৰাস্তা প্ৰায় 4 কোটি টকা, এটা ৰাস্তা প্ৰায় 2 কোটি টকা, আৰু বাকী যিখিনি আছে প্ৰায় 1.5 কোটি টকাৰ আজি ৰাস্তাৰ আধাৰশিলা স্থাপন কৰা হৈছে। গতিকে সৰ্বমুঠ 8টা ৰাস্তাৰ আজি আধাৰশিলা স্থাপন কৰিছোঁ, আৰু এইকেইটা ৰাস্তা সম্পূৰ্ণ হৈ উঠিলে ৰাণী অঞ্চলত মানে যাতায়াতৰ যিটো যোগাযোগ সেইটো যথেষ্টভাৱে উন্নত হ'ব।